হ্যালো গাইজ, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আর কবলে গেলে সুস্বাগতম বন্ধুসকল। মই আহি গেল 1 নভেম্বর যোরহাট, মো পিজি রুম, এইটো মো পিজি। আর আজি হয়েছে আফটার করোনা ভেকেশন, করোনা ভেকেশনের পিছত আজি ফার্স্ট কলেজ খুলিছে, কলেজ রিওপেন হয়েছে। আর তাকে মই এটা কলেজ যাব লৈছো, ক্লাস 9টা আছে, 9টা বাজিল আর 5 মিনিটমান আছে। তো আগৰ যিটো ব্লগ মই জে বি কলেজ আহিছিলোঁ ভাইটিৰ লগত, তাত কমার্স ডিপার্টমেন্টে দেখাবলৈ নহল। তো ভাবিছোঁ তাকে আজি কেনেকৈ হয়, কি কি সেফটি মেজার্স লৈ আমি ক্লাসবোৰ কৰোঁ, তো সেইটোকে দেখাম। তো ভিডিওটো এন্ডিংলৈকে চাব, এইটো বহুত ইনফৰ্মেটিভ হ'বলৈ গৈ আছে। যিসকলে কমার্স ডিপার্টমেন্টত আহিব বিচাৰিছে, জে বি কলেজ কমার্স ডিপার্টমেন্ট, তো তেওঁলোকে চাওক। কমার্স ডিপার্টমেন্ট কোনো দেখুৱা নাই কোনো এটা ব্লগত, আগতেও দেখুৱা নাই। তো ভাবিছোঁ আজি যিমান পাৰো অলপ ভালকৈ কমার্স ডিপার্টমেন্টত দেখুৱাম। তো এন্ডিংলৈকে চাব, লেটছ গো। ক্লাছ কৰিবলৈ আহিছা তুমি? ক্লাছ কৰিবলৈ আহিছোঁ আৰু। কেনেকুৱা লাগিছে? বহুত দিনৰ মূৰত ভাল লাগিছেনে? বহুত ভাল লাগিছে। হয়, এই লকডাউনত কি কৰিলা? শুলো খালো আৰু, কি কৰিবা, তেনেকে আৰু ন। দেখিছোঁ তুমি কিমান খাইছা, গম পাই গৈছোঁ, দেখি পিনি তোমাৰ চাইজ পাই গৈছোঁ। আৰু তোমাৰ কোৱা? একদম মজা, বুজিয়া দুইটা একদম একে চাইজ আৰু মিলি গৈছে। 2 hours later. সো গাইজ, ফাইনেলি দুটা ক্লাছ হৈ গ'ল। আৰু আমাৰ এইবিলাক লৈ আনিছে, এইবোৰ এন অ' চি বুলি কয়, এখন এন অ' চি, এখন এপ্লিকেশ্যন টাইপৰ, যিবোৰ পাৰ্মিশ্যন লৈছে, মানে চাইন থাকে পেৰেণ্টছৰ। আৰু এয়া মোৰ বন্ধু দিব্য। নমস্কাৰ। তো দিব্য, কেনেকুৱা লাগিছে, ফিলিংছটো কেনেকুৱা হৈছে ইমান দিনৰ মূৰত লগ পাইছোঁ? ভাল লাগিছে, বহুত দিনৰ পাছত ক্লাছ কৰি। তো ঘৰত ইমান দিন খালোঁ, বলোঁ, শুলোঁ, হাত চাত শ্ল' হৈ গৈছেগৈ, কি কৰিছোঁ কি নাই এবাৰ গম নাপাওঁ। সেইটো ক্লাছটো কৰি ভাল লাগিছে দেই, ক্লাছটো কৰি ভাল লাগিছে। মানে কলেজৰ আগত যিটো ক্লাছ কৰিছোঁ তাতকৈ বেছিয়ে ভাল লাগিছে, বেছি ভাল লাগিছে। কেলৈ নাজানো, হয়তো ইমান দিনৰ পিছত যে কৰিছোঁ সেইকাৰণে চাগে ভাল লাগিছে। আৰু বন্ধু আমাৰ চেনিটাইজাৰ লৈ আজি ক্লাছ তামাম, এইটো কম্পালচৰী লাগিবই, আৰু মাস্ক লাগিবই, মাস্ক চবেই পিন্ধা আছে, আৰু এখন বেঞ্চ দুটাকৈ আছে। কেতিয়াবা কেতিয়াবা ডিষ্টেঞ্চটো মেইনটেইন নহয় আৰু ওচৰলৈ আহি যাওঁ, সেইটো মাস্কটো মেইন, আৰু তেনেকৈ ক্লাছত আছে আৰু। তো ছাৰ আহিছে বাৰু। সো গাইজ, ক্লাছ 12টা বাজিলে, তো ক্লাছ কমপ্লিট হৈ গ'ল, 3টা ক্লাছ বহুত ভালকৈ হৈ গ'ল, কণ্টিনিউ 3টা ক্লাছ একদম ভালকৈ। আৰু এইটো আমাৰ ফাৰ্ষ্ট ছেম ইয়াতে আছিলে, আমি ফাৰ্ষ্ট ছেম ছেকেণ্ড ছেম এইটো ইয়াতে ছেকশ্যন এ আছিলে। আৰু যিহেতু এতিয়া কৰোনা পেণ্ডেমিকৰ কাৰণে অলপ শ্বেডিউলটো অলপ অকল সপ্তাহত দুদিন কৰিছে ক্লাছ, তো তলৰ ফ্ল'ৰটোতে আমি ক্লাছ কৰিছিলোঁ। ফাৰ্ষ্ট ছেম একচুৱেলি ওপৰত আছে, ওপৰ ফ্ল'ৰটো, তাত গৈ পিনে মই দেখুৱাইছোঁ, ভাবিছিলোঁ ওপৰলৈ যাম বুলি, কিন্তু সেইটো তলা লগোৱা আছে, বন্ধ আছে। একো নাই, আমি তলৰ পৰাই দেখাই দিম গোটেই আমাৰ বিল্ডিংটো। একচুৱেলি এইটো দিব্য বহুত পুৰণা বিল্ডিং হয়, এইটো আমাৰ কমাৰ্চ ডিপাৰ্টমেণ্টটো একচুৱেলি বহুতেই পুৰণা। আৰু এইকেইটা হৈছে আপোনাৰ এইচ এছ এইকেইটা ৰুম দেখিছে, যিহেতু বহুতে কৈ আছিলে কমাৰ্চ ডিপাৰ্টমেণ্টটো বহুতে ভ্লগ নাই বনোৱা, আৰু মোৰ আগৰ ভিডিঅ'টোতো কৈছিলে কমেণ্টত যে কমাৰ্চটো দেখাব লাগে। তো এইটো এইচ এছ হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ, আৰু এইটো ফাৰ্ষ্ট যিটো দেখিছে এই ফ্ল'ৰটো হৈছে অকল এইচএছৰ কাৰণে। একচুৱেলি ৰুমবোৰ বহুত যথেষ্ট আহল বহল হয়, আৰু ক্লাছ কৰি এটা ভাল লাগে, এটমস্ফিয়াৰটো ভাল। দেখিছে দেখাই দিয়ে, এইটো হৈছে আমাৰ মাষ্টাৰ্ছৰ ডিপাৰ্টমেণ্ট, হয় এইটো ওপৰত আছে,
আৰু এই সাইডত এটা দেখিছে ইয়াত আছে আমাৰ যেটো লাইব্ৰেৰী কমার্স ডিপাৰ্টমেণ্টৰ লাইব্ৰেৰী এক্সট্ৰাকে আৰু মেইন বিল্ডিঙৰ এটা লাইব্ৰেৰী আছে এটা কমার্স ডিপাৰ্টমেণ্ট লাইব্ৰেৰী আৰু ফালে আমাৰ গোটেই কেম্পাছটো ইয়াৰ পৰা বহুত ধুনীয়াকৈ দেখুওৱা আছে আৰু সেইটো দেখিছে এইফালে খালি এইটো বহুত ধুনীয়া গাৰ্ডেন টাইপৰ আছে পাইন ট্ৰী আছে এইফালে আৰু যিটো দেখিছে মাজৰ সেইটো এইফালে খাই দিয়া এই মাজৰ যিটো কম্পাৰ্টমেণ্ট যিটো মাজৰ ফ্ল'ৰ সেইটো হৈছে থাৰ্ড চেম আৰু ফ'ৰ্থ চেম আৰু একদম ওপৰত যিটো দেখিছে সেইটো হৈছে ফিক্স চেম আৰু ছিক্স চেম মানে এইটো ষ্টেপ ৱাইজ মানে যেনেকৈ জখলাডাল বগাই যায় তো তেনেকুৱা আৰু এটা কথা ক'ব বিচাৰিছোঁ যেতিয়া ডিপাৰ্টমেণ্টটো যেতিয়া এটা নিউ কমাৰ যেতিয়া আহিব কমাৰ্চ ডিপাৰ্টমেণ্টলৈ যেতিয়া মেইন বিল্ডিংটো চাব মেইন বিল্ডিংটো যথেষ্ট ধুনীয়া হয় বহুত এটা ডাঙৰ কম্পাৰ্টমেণ্টটো কিন্তু ইয়ালৈ আহিলে ভাবে যে কেনেকুৱা আহি গ'লোঁ কেনেকুৱা কলেজলৈ আহি গ'লোঁ কিন্তু তেনেকুৱা একো নহয় হয় এখন বহুত পুৰণাৰ কাৰণে তেনেকুৱা লাগে কিন্তু যেতিয়া ইয়াত ক্লাছবোৰ কৰিব এটা ফিল আহিব এটা প্ৰাউড ফিল আহিব আৰু এটা কথা বহুতে কয় কমাৰ্চ ডিপাৰ্টমেণ্ট কিয় ছেপাৰেট কৰি দিলে আচলতে কথাটো কি জাননে কমাৰ্চ ডিপাৰ্টমেণ্ট কিয় ছেপাৰেট কৰিছে কাৰণ আমিবোৰ সিংহ হয় তো প্ৰাউড টু বি কমাৰ্চিয়েল তো সিংহৰ কাৰণে আমাক ছেপাৰেট কৰি দিছে এইটো লৈয়ে ভালকৈ আৰু নিজকে মটিভেট কৰি ইয়াত পঢ়িব লাগে তো যদি যোনজন নিউ কমাৰ্চ এতিয়া বহুত অহা নাই যিহেতু বহুত ষ্টুডেণ্ট কম আহিছে আৰু যিসকল আহিব নিউলি আৰু তেওঁলোকে সোনকালে যেতিয়া আহিব ব্লগ পাম সোনকালে তো ৱেলকাম নিউ কমাৰ্চ তো সেইটোৱে আজিৰ ব্লগ আৰু যিমানবোৰ ডিপাৰ্টমেণ্টত দেখুৱালোৱে তো টিল দেন আজিৰ ব্লগটো ইমানেই আছিলে আশা কৰিছোঁ ভাল পালে আৰু জেবিএন যিমানে চাই আছা কমাৰ্চিয়েল যিমান চাই আছা জেবিএন তো ভিডিঅ' লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু যদি মোৰ চেনেলত নিউকৈ চাই আছা তো চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিবা আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিবা আৰু এয়া হৈছে মোৰ বন্ধু দিব্য আৰু দিব্যও এটা ইউটিউব চেনেল আছে সৰু সুৰাকৈ ইউটিউব চেনেল এটা ষ্টাৰ্ট কৰিছে লকডাউনতে ষ্টাৰ্ট কৰিছিলে লকডাউন ষ্টাৰ্ট কৰিছে আৰু কেনেকুৱা ধৰণৰ চেনেলটো তোমাৰ মোৰ চেনেলটো পিক্সাৰ প্লেনেট নামে ইউটিউবত পাই যাব সকলোৱে পিক্সাৰ প্লেনেট মই তাত মানে মুভি কিছুমান আপডেট কিছুমান মানে লকডাউনৰ সময়ত মানুহ ঘৰত বহি চব টাইপৰ মুভি বোৰ হৈছিলে তো কিছুমান মুভি ৰিকমেণ্ডেশ্যন দিছিলোঁ আৰু দুই এটা মুভিৰ ৰিভিউ আছে তো চাব ভিডিঅ'বোৰ মানে তুমি আসামিছত ৰিভিউ কৰা মানে এটা কথা হ'ল হিন্দী বহুত ৰিভিউ চেনেল আছে যেনেকৈ ফিল্মী ইণ্ডিয়ান আৰু অসমত তেনেকৈ নাই দুই এটা থাকিব পাৰে কিন্তু অসমত নাই আচলতে আৰু অসমীয়া ফিল্মৰ তুমি ৰিভিউ দিয়া চবৰে মানে এটা ডিটেইলছত বহুত ময়ো চাইছোঁ পাৰ্চনেলি ভিডিঅ' চাওঁ ভাল লাগে আৰু আশা কৰিছোঁ আপোনালোকে যি হ'লেও যদি মাইণ্ড ৰিফ্ৰেছ কৰিবলৈ কিছুমান মুভি চোৱাটো দৰকাৰ কিছুমান ভাল ভাল মুভি তো চাব পাৰে ৰিভিউ আৰু ৰিভিউ চাই পিনি ফিল্মবোৰ মজাকৈ চাওক এনজয় কৰক তো আশা ৰাখিছোঁ ইয়াৰ চেনেলটোৰ ছাবস্ক্ৰাইব কৰিব লিংক ডিছক্ৰিপশ্যনত আছে তো ইমানে গাইজ তো লাষ্টত আৰু টেক কেয়াৰ বাই বাই আৰু সকলোৱে মাস্ক পিন্ধি থাকিব চেনিটাইজাৰ লগত কলেজত আহি বিন্দাছ ক্লাছ কৰিব বাং নকৰিব আহক যিমান ক্লাছ কৰাটো ইম্পৰ্টেণ্ট হয় তো বাই বাই আকৌ নিউ নেক্সট ব্লগত লগ পাম চাইনিজ মাছাজ মজা লাগিছে ঠিক আছে।